কাইলৈৰ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন ৰাজ্যপালৰ ভাষণেৰে আৰম্ভ হ'ব অসম বিধানসভাৰ বাজেট অধিবেশনৰ কামকাজ একৈশ দিনীয়াকৈ চলিব এইবাৰৰ বাজেট অধিবেশন চৰকাৰী পক্ষক বিভিন্ন প্ৰসংগৰে জবাবদিহি কৰিবলৈ সাজু বিৰোধী শিবিৰ কাইলৈ 9টাৰ পৰা 9 বজাৰ পৰা আৰম্ভ হ'ব আৰু কাইলৈৰ চেছনটোতো অনাৰেবল গভৰ্ণৰ ছাৰৰ এড্ৰেছেৰে আৰম্ভ হ'ব তাৰপিছত বাকী যিখিনি ৰাজ্যপালৰ ধন্যবাদ ওচৰত প্ৰস্তাৱ তাৰপিছত আমাৰ যিখিনি থাকে আৰু বিভিন্ন ধৰণৰ মোচন থাকে আৰু যদি কাইলৈ বিল উত্থাপন কৰে বিল উত্থাপনো কৰিব পাৰে শুকুৰবাৰৰ পৰা 21 দিনীয়াকৈ আৰম্ভ হ'ব অসম বিধানসভাৰ বাজেট অধিৱেশন অধিৱেশনৰ প্ৰথম দিনৰ কাৰ্যসূচী অনুসৰি 9 বজাৰ পৰা আৰম্ভ হ'ব বাজেট অধিৱেশনৰ কাম কাজ ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ ভাষণেৰে আৰম্ভ হ'ব বাজেট অধিৱেশন বাজেট অধিৱেশনক কেন্দ্ৰ কৰি বৰ্তমানলৈ 6খন বিল উত্থাপনৰ প্ৰস্তাৱ আহিছে তাৰে 2খন বাজেট চৰকাৰী পক্ষৰ এতিয়ালৈকে আমি 2খন বিল চৰকাৰৰ পৰা পাইছোঁ আৰু 4খন বিলৰ আমি নটিচ পাইছোঁ গতিকে 6খন এতিয়ালৈকে আমি নিশ্চিত বুলি ক'ব পাৰোঁ কিন্তু আৰু সময় আছে আৰু আহিব বাজেট ভালদৰে উত্থাপন হ'ব তাৰ আগত ছাপ্লিমেণ্টেৰী ডিমাণ্ড আছে ছাপ্লিমেণ্টেৰী ডিমাণ্ড মানে উত্থাপন হ'ব ইতিমধ্যে বাজেট অধিৱেশনলৈ সাজু চৰকাৰী পক্ষ সমান্তৰালভাৱে অধিৱেশনৰ সময়ছোৱাত বিভিন্ন প্ৰসংগৰে চৰকাৰী পক্ষক জবাবদিহি কৰিবলৈ টঙালি বান্ধিছে বিৰোধী পক্ষয়ো এইবাৰ বাজেট অধিৱেশনত বিৰোধীৰ প্ৰধান অস্ত্ৰ হ'ব উচ্ছেদ প্ৰশ্নকাকত ফাদিল আৰু ৰাজ্যৰ আইন শৃংখলাজনিত সমস্যা শেহতীয়াকৈ ৰাজ্যত চলা উচ্ছেদ আৰু পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল প্ৰসংগৰে চৰকাৰী পক্ষক বিব্ৰত কৰাৰ কৌশল AIUDF শিবিৰৰ বিদ্যালয় বন্ধ কৰাৰ প্ৰসংগৰেও চৰকাৰক আক্ৰমণৰ পৰিকল্পনা AIUDFৰ সংস্থাপনৰ ব্যৱস্থা নকৰাকৈ যিটো অমানৱীয় উচ্ছেদ চলি আছে নিশ্চয় চৰকাৰে ইয়াৰ জবাব দিব লাগিব অসমৰ জনগণৰ আগত চৰকাৰ মই ভাবোঁ এইখিনি জনোৱা দৰকাৰ যে সংস্থাপনৰ ব্যৱস্থা নকৰাকৈ এই পৰীক্ষাৰ ছিজন কিয় চৰকাৰে এই উচ্ছেদ কাৰ্য চলাই আছে হত্যাহিংসা লুণ্ঠন ডেইলি চলি আছে আমাৰ আই মাতৃসকল নিৰাপদ নহয় ৰাজ্যখনৰ আপোনালোকে দেখিছে ল এণ্ড অৰ্ডাৰ ছিটুৱেশ্যনো ভাল নহয় বিৰোধীৰ বিফলতাৰে চৰকাৰী পক্ষক আক্ৰমণৰ লক্ষ্য কংগ্ৰেছ শিবিৰৰ অধিৱেশনত স্থান পাব জিঞ্জাৰ হোটেল প্ৰসংগয়ো সম্পূৰ্ণ অপৰিকল্পিতভাৱে চৰকাৰী পক্ষই উচ্ছেদ চলোৱাৰ অভিযোগেৰে অধিৱেশনৰ কালচোৱাত চৰকাৰী পক্ষক থকা সৰকা কৰাৰ কৌশল বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াৰ চৰকাৰৰ বিফলতা চৰকাৰে যেনেধৰণে সিদ্ধান্ত লৈ সোঁহাতে কি কৰিছে বাঁহাতে নাজানে গুৱাহাটী ক্ষেত্ৰতে প্ৰমাণ হ'ল কেইদিনমান পূৰ্বে ক'লে যে উচ্ছেদ মুক্ত কৰিম তাৰপিছত খালি যত দুখ নন্দঘোষৰ নিচিনাকৈ কংগ্ৰেছক গালি পাৰি থকা কাম আজি জিঞ্জাৰ হোটেলৰ এলটমেণ্টটো চাওক জিঞ্জাৰ হোটেলৰ এলটমেণ্ট কৰিছিলে অসম গণ পৰিষদ চৰকাৰ সময়ত অসম গণ পৰিষদ এতিয়া কাৰ মিত্ৰ দল বিজেপি দলৰ মিত্ৰ দল তেওঁলোকক গালি পাৰিব লাগে গালিটো আমাৰ গাত পাৰি দিয়ে যেতিয়াই তেতিয়াই যত দুখ নন্দঘোষ কৰি থাকে চৰকাৰে সেইবিলাক বিধানসভাত আমি উন্মোচন কৰিবলৈ চাম এনেদৰে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ কালচোৱাত চৰকাৰী পক্ষক বিভিন্ন প্ৰসংগৰে থকা সৰকা কৰাৰ কৌশল ৰচিছে বিৰোধী শিবিৰে পিছে বিৰোধীৰ এনেবোৰ কৌশল চৰকাৰী পক্ষই কিদৰে মষিমূৰ কৰিব সেয়া হ'ব লক্ষণীয় কেমেৰাত প্ৰভাত মাহাতোৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট দ্য নিউজ প্লাছ